নমস্কাৰ বন্ধুসকল, পোনপ্ৰথমে মোৰ ইউটিউব চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। মিছন বসুন্ধৰা টুৰ তাৰিখ সম্পৰ্কত এটা নতুন খবৰ আছে মোৰ হাতত। মিছন বসুন্ধৰা টুৰ সম্পৰ্কত বহুতো ভিডিঅ' ইতিমধ্যে মই বনাই আছোঁ, তাৰ বাবে বেয়া নাপাব। অন্যান্য ভিডিঅ' মই দিব পৰা নাই, মিছন বসুন্ধৰা টুৰ ভিডিঅ' বহুকেইটা বনালোঁ। মিছন বসুন্ধৰা টুৰ যিমানবোৰ আপডেট আহিব, যিমানবোৰ খবৰ আহে, সেই সম্পৰ্কে কম সময়ৰ ভিতৰতে আপোনালোকক জনাটো মোৰ দায়িত্বৰ কৰ্তব্য বুলি ভাবোঁ। এইবাবেই যে আপোনালোকে মিছন বসুন্ধৰা টুৰ বাবে বহুতো আশা কৰি আছে, কাৰোবাৰ একচনা মাটি ম্যাদী কৰিবলৈ আছে, কাৰোবাৰ টজি মাটি পতা ল'বলৈ আছে, বা কাৰোবাৰ ৰায়তী মাটি মালিকীস্বত্ব পাবৰ বাবে আশা কৰি আছে। গতিকে সেইবাবে মিছন বসুন্ধৰা টু সম্পৰ্কত যিমানবোৰ খবৰ আহে, সেই সম্পৰ্কে মই তৎক্ষণাত আপোনালোকক ভিডিঅ' বনাই জনাবলৈ যত্ন কৰি আহিছোঁ। আজিও তেনেকুৱা ধৰণৰ খবৰ এটা পাইছোঁ। আজি নৱেম্বৰৰ 1 তাৰিখ, মই ভিডিঅ'টো বনাই আছোঁ নৱেম্বৰৰ 1 তাৰিখে। নৱেম্বৰৰ 9 তাৰিখৰ পৰা মিছন বসুন্ধৰা টু জনসাধাৰণৰ কাৰণে অনলাইন মুকলি কৰি দিব, আৰু আপোনালোকে তাত নৱেম্বৰৰ 9 তাৰিখৰ পৰা আপোনালোকৰ যিমানবোৰ সমস্যা আছে, মাটি পৰি সমস্যা, তাৰ বাবে আপোনালোকে অনলাইন যোগে এপ্লাই কৰিবলৈ পাৰিব। অৱশ্যে খবৰটো অফিচিয়েলি নহয়, নন অফিচিয়েলি মই এটা ভিতৰুৱা পৰা গম পাইছোঁ। গতিকে 9 তাৰিখলৈ আপোনালোকে অপেক্ষা কৰক, মোৰ খবৰটো বা মই খবৰটো কিমান সঁচা বা কিমান মিছা পাইছোঁ সেই সম্পৰ্কে 9 তাৰিখে গম পাব।